Dear students, now I'm going to discuss the EVS worksheet, right? So, tumaloke etia ekhon copy lai lua and I'll tell you the difficult words and you are going to write those difficult words and I'll also tell you the meaning of those difficult words. Tumaloke protect to difficult words 3 times likhiba. Matiba aru 3 times likhiba. Thik ase? So, now let's start. So first we have the short question. Iti ami pratham short question kita korim. Question number 1. Ki ase? Answer the following questions. So question number 8. Ki ase? Which organ is called pumping organ? Pumping or organ of our body. Pumping pump hoi jai. Pump mane gompo ne? So pumping mane kiti aba fully uthe, kiti aba ako holu hoi jai. Thik ase? So can you tell me that organ? So he organ to naam hoise heart. Ki naam? Heart. Heart spelling H E A R T. Heart. Heart spelling very easy, no? H E A R T. Heart. H E A R T. Can I get likhu je ami kitiya ba? This is heart, right? Okay. So heart spelling wala ke maot rakhibo dubar likhiba etu. Next. How many bones are there in our body? Bones. Bones to compua. Bones mane kill. The hardest part of our body is called bones, right? So bones ketal amar body 206. There are 206 bones in our body. So remember the figure. Next. How do we taste the things? Ami jetia kibata bostu khao. When we eat something, jetia ami bostu tu sweet hoy ne, mitha hoy ne, tita hoy ne, bitter hoy ne. Thik ase? Keneke gom pao? How do we come to know? With the help of our tongue. So answer to ki likhibo laibo? With spelling bolo ke jana. With the help. Help spelling H-E-L-P, help. H-E-L-P, help of our tongue. Tongue spelling to jana? Tongue spelling? Akwa ba likhi, haa? T-O-N-G-U-E, tongue. Tumhano ke class 1 on 2 pa hai se tongue spelling, haa ne no hai? T-O-N, T-O-N-G-U-E, tongue. Right? Next. D. Should we close our nose when we smell rotten things? Rotten means gela bostu. Thik ase beya hoi ja bostu bilakok rotten bili koy. Ki koy? Let me circle it again. Rotten. Rotten means gela bostu bilakok rotten bili koya hoy. Thik ase? Gotike jetia when we smell the rotten things, beya hoi ja bostu bilak jodi ami ketiba gundho pao, to ami ki korib? Ami nak tu bondho koriba lage neki? Nak tu bondho koriba lage ne nai? Nak to bondho koribo lage. Nohole ki hobo? এই রটেন বস্তু বিলাকৰ পৰা জার্মস বিলাক আমাৰ ভিতৰলৈ সোমাই যাব ঠিক আছে নেক্সট হোৱাট ইজ ফুড ফুড কি আমি সদায় ফুড খাওঁ মানে এভৰিডে উই ইট ফুড এতিয়া ফুড মানে কি সো এভৰিথিং ডেট ইজ ইট এণ্ড ড্ৰিংক এভৰিথিং ডেট ইজ ইট এণ্ড ড্ৰিংক আমি ৰুটি খাওঁ ভাত খাওঁ আৰু ড্ৰিংক ৱাটাৰ মিল্ক ইয়েছ এই সববিলাক কি হয় সকলোবিলাক ফুড হয় সো Everything, everything spelling E-V-E-R-Y, everything, T-H-I-N-G, everything that is eat, eat spelling, eat and, drink, the drink spelling, D-R-I-N-K, D-R-I-N-K, so everything that is eat and drink is called food, thik ase? Everything, everything spelling, E-V-E-R-Y, everything spelling, T-H-I-N-G, everything we eat, E-A-T, eat, and eat and drink is called food. Okay, next.
গিভ টু এক্সাম্পল অফ এনাৰ্জি গিভিং বুক, এনাৰ্জি মানে আমাক পাৱাৰ দিয়ে, শক্তি দিয়ে। তোমালোকে খেলিবলৈ, তোমালোকে পঢ়িবৰ কাৰণে, হা ফুটবল খেলিবৰ কাৰণে যিখিনি এনাৰ্জি পোৱা, শক্তি পোৱা, পাৱাৰ পোৱা, ক'ৰ পৰা পোৱা গম পোৱানে? ৰাইজ, ৰাইজ স্পেলিং জানা? হুইট, হা হুইট, আমি হুইটৰ পৰা কি পাওঁ? ৰুটি পাওঁ। আৰু কি পাওঁ? ব্ৰেড, হয়নে? হয়। আৰু পালচেছবিলাক, পালচেছবিলাক PULSES, পালচেছ, ঠিক আছে? চ' ইজি ইজি পাৰিবা এইটো। নেক্সট, নেম ওৱান পাৰ্চন ডেট ৱেৰ ইউনিফৰ্ম এট ৱৰ্ক প্লেচ। ৱৰ্কিং প্লেচ, ৱৰ্কিং প্লেচবিলাকত কিছুমান মানুহে কি পিন্ধে? ইউনিফৰ্ম পিন্ধে। ছাপ'জ ইফ ইউ ভিজিট দ্য হস্পিটেল, হস্পিটেলত যদি তোমালোকে যোৱা, তাতে কি দেখা পোৱা? ডক্টৰবিলাক দেখা পোৱা, ডক্টৰবিলাকে ইউনিফৰ্ম পিন্ধি থাকে, বগা ইউনিফৰ্ম পিন্ধি থাকে, হয়নে? আৰু নাৰ্ছবিলাক, নাৰ্ছ বুলি জানা? নাৰ্ছ, NURSE, নাৰ্ছ, ৰাইট? ডক্টৰ নাৰ্ছ, ডক্টৰ স্পেলিং DOCTOR, DOCTOR, ডক্টৰ। নেক্সট, হু প্ৰেক্টিছ নন ভায়লেঞ্চ, নন ভায়লেঞ্চ মানে কাজিয়া নলগা, কাজিয়া নালাগিবৰ কাৰণে, ফাইট নকৰিবৰ কাৰণে, কোনে আমাক কৈছিল? মহাত্মা গান্ধী, MAHAT, মহাত্মা গান্ধী, GANDHI, এইটো তিনিবাৰ লিখিবা তোমালোকে, ঠিক আছে? মহাত্মা গান্ধী স্পেলিংটো কেইবাৰ লিখিবা? 3 times, মহাত্মা গান্ধী, MAHATMA, মহাত্মা, MAHAT, মহাত্মা, MA গান্ধী, GANDHI, GANDHI, মহাত্মা গান্ধী। নেক্সট, নেম দ্য ফৰ্মাৰ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হুজ বাৰ্থডে ইজ অন 5th September, আমি 5th September, 5th September কি কৰোঁ আমি? টিচাৰ্ছ ডে, ৰাইট? টিচাৰ্ছ ডে, টিচাৰ্ছ ডে, ঠিক আছে? চ' এই টিচাৰ্ছ ডে, টিচাৰ্ছ ডে স্পেলিং টিচাৰ্ছ TECHERDAY, টিচাৰ্ছ ডে। এতিয়া আমি টিচাৰ্ছ ডে কাৰ নামত চেলিব্ৰেট কৰোঁ গম পোৱানে? ডাক্টৰ ৰাধা কৃষ্ণন, ৰাধা কৃষ্ণন, KRISHNAN, ৰাধা কৃষ্ণন। এইটো তোমালোকে চাৰিবাৰ লিখিবা, কেইবাৰ লিখিবা? চাৰিবাৰ লিখিবা, যদি স্পেলিংটো নাজানা চাৰিবাৰ লিখিবা। ৰাধা, RADHA, RADHA, ৰাধা কৃষ্ণন, KRISHNAN, KRISHNAN, ৰাধা কৃষ্ণন। নেক্সট, নেম দ্য হলি বুক অফ শিখছ, শিখছবিলাকৰ যিখন হলি পা, শিখ মানে গম পোৱা, যিবিলাকে টুপি পিন্ধি থাকে ন, দেখিছানে, পাগুৰি মাৰি থাকে, এইবিলাকক শিখ বুলি কয়। গতিকে শিখবিলাকৰ এখন হলি বুক আছে, যেনেকৈ আমাৰ হলি বুক আছে মহাভাৰত, গীতা আছে ন, আমাৰ গীতা, গীতাখনটো তোমালোকে শুনিছা নাম, ঠিক আছে? এখন হলি বুক হয়। গতিকে শিখবিলাকৰ তেনেকুৱা এখন হলি বুক আছে, হলি বুকখন নাই আছে গুৰু গ্ৰন্থ চাহেব, গুৰু, গুৰু, GURU, গুৰু, GURU, গুৰু গ্ৰন্থ, GRANTH, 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 গুৰু গ্ৰন্থ চাহেব, চাহেব স্পেলিং SAHIB, গুৰু গ্ৰন্থ চাহেব, ৰাইট? SAHIB, চ' এইটো তোমালোকে 3 times লিখিবা, হ'ব? নেক্সট, ইন হুইচ ফেষ্টিভেল পিপল ৱৰশ্বিপ ছান, আৰ্থ এণ্ড কেটল, কেটল মানে কি? জীৱ জন্তু, গৰু, ছাগলী, গৌত, এইবিলাকক কেটল বুলি কোৱা হয়। চ' নেম অফ দ্য ফেষ্টিভেল ইজ পংগল, PONGAL, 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 পংগল। আৰু পংগলটো ক'ত চেলিব্ৰেট কৰা হয়? তামিলনাডু, তামিলনাডু, মনত ৰাখিবা, ঠিক আছে? তামিলনাডু, NATU, ঠিক আছে? তামিলনাডু, ৰাইট? অ'কে, নেক্সট, অ'কে, ষ্টেট ট্ৰু অৰ ফল্ছ, সঁচা নে মিছা লিখিব লাগে, ভেৰি ইজি। দ্য মেইন অৰ্গনছ লাইং ইন দ্য চেষ্ট আৰ হাৰ্ট এণ্ড লাংছ, আমাৰ যিটো মেইন, আমাৰ যিটো অৰ্গেন আছে চেষ্ট, চেষ্টৰ দুটা পাৰ্ট আছে, এটা নাম কি? হাৰ্ট আছে আৰু লাংছ আছে, চ' ইট ইজ ট্ৰু। নেক্সট, বোনছ গিভ শ্বেপ, ছাপৰ্ট এণ্ড ষ্ট্ৰেংথ টু আৰ বডি, ইট ইজ ৰাইট? ইজ আমাৰ যিবিলাক
হাৰ্ডিবিলাক আছে, হাৰ্ডিবিলাকৰ কাৰণে আমাক কি হ'ল, আমাৰ বডিটো এটা শ্বেপ আছে, হয়নে নহয়? আৰু ছাপোৰ্ট কৰে, আমি পৰি নোযোৱাকৈ কোনে ছাপোৰ্ট কৰে, বোনছবিলাকে, ৰাইট? এণ্ড ষ্ট্ৰেংথ পাৱাৰ দিয়ে আমাক, য়েছ, ছ' ইট ইজ ট্ৰু। নেক্সট, ফ্ৰুটছ এণ্ড ভেজিটেবলছ আৰ এক্সাম্পল অফ প্ৰটেক্টিভ ফুড, য়েছ, ইট ইজ অলছ' ট্ৰু। এই আমি যেতিয়া ফ্ৰুটছবিলাক খাওঁ, ভেজিটেবলবিলাক খাওঁ, তেতিয়া কি হ'ল, আমাৰ বডিটো কি হয়, প্ৰটেক্ট কৰে, আমাৰ বডিটো কি কৰে, প্ৰটেক্ট কৰে, প্ৰটেক্ট কৰে মানে বেমাৰ নোহোৱাকৈ, বেমাৰ নহ'বৰ কাৰণে কি কি কৰে, হেল্প কৰে এই ভেজ ফ্ৰুটছ আৰু ভেজিটেবলবিলাকে। চ' তোমালোকে যেতিয়া যিমানেই ফ্ৰুটছ আৰু ভেজিটেবল খাবা, তেতিয়া তোমালোকৰ বেমাৰ কম হ'ব। কিয়? ফ্ৰুটছ আৰু ভেজিটেবলত কি থাকে, বহুত ভিটামিনছ থাকে, মিনাৰেলছ থাকে, এইবিলাক পিছত গম পাবা তোমালোকে, ঠিক আছে? চ' এইটো মনত ৰাখা যে আমি ফ্ৰুটছ আৰু ভেজিটেবল বেছিকৈ খাব লাগে, তেতিয়া আমাৰ বেমাৰ নহ'ব। সেইকাৰণে প্ৰটেক্টিভ ফুড বুলি কয়, আমাৰ বডিটো কি কৰে, প্ৰটেক্ট কৰে, ৰাইট? নেক্সট, উই মাষ্ট ইট আৱাৰ মিলছ এট ফিক্স আৱাৰ, ইট ইজ অলছ' ট্ৰু। আমি টাইম মতে আমি কি কি খাব লাগে, উই শ্বুড অলৱেজ টেক আৱাৰ মিল এট এ ফিক্স টাইম। চ' তোমালোকে ব্ৰেকফাষ্টৰ টাইমত কৰিব লাগিব, ঠিক আছে? চ' জেনেৰেলি উই টেক ব্ৰেকফাষ্ট ডিউৰিং দ্য মৰ্ণিং, ঠিক আছে? চ' মৰ্ণিঙত তোমালোকে ব্ৰেকফাষ্ট কৰিব লাগিব, কিন্তু একো নাখাই পেলাই যদি তোমালোকে লাঞ্চ কৰা, দুপৰীয়া যদি 2 বজাত ব্ৰেকফাষ্ট কৰা, দেন ইট ইজ নট গুড, য়েছ? চ' আমি সদায় কি হ'ল, উই শ্বুড ইট আৱাৰ মিলছ এট ফিক্স টাইম, হ'ব? নেক্সট, উই গেট লিনেন ফ্ৰম ফ্লেক্স প্লেনছ, আমি লিনেন ক'ৰ পৰা পাওঁ, আমি ফ্লেক্স প্লেনছৰ পৰা পাওঁ, ইট ইজ অলছ' ট্ৰু। নেক্সট, উই চেলিব্ৰেট ৰিপাব্লিক ডে অন 26 জানুৱাৰী, ইট ইজ অলছ' ট্ৰু। আমি ৰিপাব্লিক ডে 26 জানুৱাৰীত চেলিব্ৰেট কৰোঁ, হা? দেন পাংগাল ইজ দ্য ফেষ্টিভেল অফ তামিলনাডু, ইট ইজ অলছ' ট্ৰু। চ' দেৰ ইজ ন' ফল্চ হিয়াৰ, ৰাইট? চ' ইয়াতে কি হ'ল, ফল্চ নাই। চ' নেক্সট, এতিয়া আমি কি কৰিম, মেথছ দ্য ফলোয়িং কৰিম। মেথছ দ্য ফলোয়িঙত কি আছে, অনাম, অনামত আমি কি কৰোঁ গম পাওঁ, অনামত বোট ৰেচ, হা, বোট ৰেচ তোমালোকে কেতিয়াবা দেখিছা টিভিত যে বোট ৰেচ কেনেকৈ হয়। চ' এই বোট ৰেচ অনাম ফেষ্টিভেলটোত চেলিব্ৰেট কৰা হয়। পাংগাল জানুৱাৰী মাহত চেলিব্ৰেট কৰা হয়, ঠিক আছে? ঈদ উল ফিতৰ কি কৰা হয়, ঈদ উল ফিতৰ এইটো, য়েছ, চ' ঈদ উল ফিতৰ ইজ দ্য ফেষ্টিভেল অফ দ্য মুছলিম পিপল। চ' ঈদ উল ফিতৰ মানুহবিলাকে কি হ'ল, মস্ক মানে মছজিদত গৈ পেলাই নামাজ পঢ়ে, চ' ঈদ উল ফিতৰটো মাস্ক হ'ব, ঠিক আছে? খ্ৰীষ্টমাছ, ছান্তা ক্লজ ক'ত আহে, খ্ৰীষ্টমাছত আহে, ঠিক আছে? দেন গুৰুপুৰব, গুৰুদ্বাৰ মানে যে শিখবিলাকে প্ৰাৰ্থনা কৰে, দ্য শিখ পিপল ক'ত প্ৰাৰ্থনা কৰে, দে প্ৰে এট দ্য গুৰুদ্বাৰ, ৰাইট? চ' থেংক ইউ ভেৰি মাছ, দ্য পাছৰখিনি মই নেক্সট ক্লাছত ডিছকাছ কৰিম।